বিষাক্ত হৈ পৰিছে দিল্লীৰ বতাহ আৰু ধোঁৱা বৰণীয়া হৈ পৰিছে দিল্লীৰ আকাশ। আজিৰ তাৰিখত দিল্লীৰ আকাশ নীলা হৈ থকা নাই, কিন্তু প্ৰশ্নটো হৈছে গুৱাহাটীও দিল্লীৰ সদৃশ হ'বলৈ গৈ আছে নেকি। গুৱাহাটীৰ পৰিস্থিতিও বৰ ভাল নহয়। যোৱা 24 ঘণ্টাত, বিশেষকৈ যোৱা সোমবাৰে, গুৱাহাটীৰ বায়ুমান সূচাংক 200তকৈ অধিক, অৰ্থাৎ অস্বাস্থ্যকৰ, অতিশয় অস্বাস্থ্যকৰ। বায়ুমান সূচাংক 0-50 হৈছে ভাল, 50-100 হৈছে মধ্যমীয়া, 100-150 হৈছে কিছু লোকৰ কাৰণে অস্বাস্থ্যকৰ, 150-200 হৈছে সকলোৰে কাৰণে অস্বাস্থ্যকৰ, 200-300 হৈছে অতিশয় অস্বাস্থ্যকৰ, 300-ৰ ওপৰত হৈছে বিপদজনক, হাজাৰ্ডাস। আৰু গুৱাহাটীৰ প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে যি 4 স্থানত প্ৰদূষণ নিৰ্ধাৰণ কৰিবলৈ যিকেইটা যন্ত্ৰ স্থাপন কৰিছিল, সেই 4টা যন্ত্ৰতে গুৱাহাটীৰ বায়ুমান সূচাংক 200তকৈ ওপৰত, অৰ্থাৎ অতিশয় অস্বাস্থ্যকৰ। গুৱাহাটীৰ প্ৰদূষণৰ 2টা মূল কাৰণ হৈছে নিৰ্মীয়মান অট্টালিকাসমূহ আৰু পাহাৰ খনন। আৰু নিৰ্মীয়মান অট্টালিকা আৰু পাহাৰ খনন সক্ৰিয় হৈ থাকিলে গুৱাহাটীৰ বায়ুমান সূচাংক 150 হৈগৈ, কিন্তু এইবাৰ সোমবাৰে 200ৰ ওপৰ হ'লগৈ, 200 স্পৰ্শ কৰিলে 4টা যন্ত্ৰতে। পলিউশ্যন বোৰ্ডৰ লোকসকলে ক'ব খোজে যে আতচবাজী, বোমা ফুটোৱা হ'ল দীপাৱলীৰ, ই এক অন্যতম কাৰণ হ'ব পাৰে। কিন্তু যদিহে আমি এতিয়াই পদক্ষেপ গ্ৰহণ নকৰোঁ, গুৱাহাটীৰ অৱস্থা দিল্লী সদৃশ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। দিল্লীত আজিৰ তাৰিখতো বায়ুমান সূচাংক বিপদজনক হৈ আছে, অতিশয় অস্বাস্থ্যকৰ হৈ আছে। দিল্লীত বহুকেইটা কাৰণ আছে। দিল্লীত মূলতঃ পাঞ্জাব আৰু হাৰিয়ানাত কৃষকসকলে যি খেতিৰ অৱশিষ্টসমূহ জ্বলাই দিয়ে, সেই জ্বলাই দিয়া ধোঁৱাই দিল্লীত প্ৰদূষণৰ সূচনা কৰে বুলি বিভিন্নজনে ক'ব বিচাৰে। কিন্তু দিল্লীত আজি এনে এক অৱস্থা পাইছেগৈ, দিল্লীৰ লোকসকল ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে। দিল্লীত আমি পইণ্ট অফ নো ৰিটাৰ্ণত উপস্থিত হৈছোঁ। দিল্লীত আজিৰ তাৰিখত যদি আমি পদক্ষেপ গ্ৰহণ কৰোঁ, প্ৰদূষণ হ্ৰাসহে কৰিব পাৰিম। আৰু কিন্তু গুৱাহাটীত যদি এতিয়াই পদক্ষেপ গ্ৰহণ কৰা নহয়, আমি আমাৰ অনাগত প্ৰজন্মলৈ এক ভয়ংকৰ ভৱিষ্যত দি যাম, আৰু সেই ভয়ংকৰ তেওঁলোকৰ বৰ্তমানৰ কাৰণে তেওঁলোকে দুখিব আমাক। গতিকে পদক্ষেপ লোৱাৰ সময় গুৱাহাটীত, পদক্ষেপ লোৱাৰ সময় দিল্লীত, পদক্ষেপ লোৱাৰ সময় প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ সময়। বিষাক্ত হৈ পৰিছে দিল্লীৰ বতাহ আৰু ধোঁৱা বৰণীয়া হৈ পৰিছে দিল্লীৰ আকাশ। আজিৰ তাৰিখত দিল্লীৰ আকাশ নীলা হৈ থকা নাই, কিন্তু প্ৰশ্নটো হৈছে গুৱাহাটীও দিল্লীৰ সদৃশ হ'বলৈ গৈ আছে নেকি। গুৱাহাটীৰ পৰিস্থিতিও বৰ ভাল নহয়। যোৱা 24 ঘণ্টাত, বিশেষকৈ যোৱা সোমবাৰে, গুৱাহাটীৰ বায়ুমান সূচাংক 200তকৈ অধিক, অৰ্থাৎ অস্বাস্থ্যকৰ, অতিশয় অস্বাস্থ্যকৰ। বায়ুমান সূচাংক 0-50 হৈছে ভাল, 50-100 হৈছে মধ্যমীয়া, 100-150 হৈছে কিছু লোকৰ কাৰণে অস্বাস্থ্যকৰ, 150-200 হৈছে সকলোৰে কাৰণে অস্বাস্থ্যকৰ, 200ৰ ওপৰত, 200-300 হৈছে অতিশয় অস্বাস্থ্যকৰ, 300ৰ ওপৰত হৈছে বিপদজনক, হাজাৰ্ডাস। আৰু গুৱাহাটীৰ প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে যি 4 স্থানত প্ৰদূষণ নিৰ্ধাৰণ কৰিবলৈ যিকেইটা যন্ত্ৰ স্থাপন কৰিছিল, সেই 4টা যন্ত্ৰতে গুৱাহাটীৰ বায়ুমান সূচাংক 200তকৈ ওপৰত, অৰ্থাৎ অতিশয় অস্বাস্থ্যকৰ। গুৱাহাটীৰ প্ৰদূষণৰ 2টা মূল কাৰণ হৈছে নিৰ্মীয়মান অট্টালিকাসমূহ আৰু পাহাৰ খনন। আৰু নিৰ্মীয়মান অট্টালিকা আৰু পাহাৰ খনন সক্ৰিয় হৈ থাকিলে গুৱাহাটীৰ বায়ুমান সূচাংক 150 হৈগৈ, কিন্তু এইবাৰ সোমবাৰে 200ৰ ওপৰ হ'লগৈ, 200 স্পৰ্শ কৰিলে 4টা যন্ত্ৰতে। পলিউশ্যন বোৰ্ডৰ লোকসকলে ক'ব খোজে যে আতচবাজী, বোমা ফুটোৱা হ'ল দীপাৱলীৰ, ই এক অন্যতম কাৰণ হ'ব পাৰে। কিন্তু যদিহে আমি এতিয়াই পদক্ষেপ গ্ৰহণ নকৰোঁ, গুৱাহাটীৰ অৱস্থা দিল্লীৰ সদৃশ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। দিল্লীত আজিৰ তাৰিখতো বায়ুমান সূচাংক বিপদজনক হৈ আছে, অতিশয় অস্বাস্থ্যকৰ হৈ আছে। দিল্লীত বহুকেইটা কাৰণ আছে। দিল্লীত মূলতঃ পাঞ্জাব আৰু হাৰিয়ানাত কৃষকসকলে যি খেতিৰ অৱশিষ্টসমূহ জ্বলাই দিয়ে, সেই জ্বলাই দিয়া ধোঁৱাই দিল্লীত প্ৰদূষণৰ সূচনা কৰে বুলি বিভিন্নজনে ক'ব বিচাৰে। কিন্তু দিল্লীত আজি এনে এক অৱস্থা পাইছেগৈ, দিল্লীৰ লোকসকল ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে।
দিল্লীত আমি পয়েন্ট অফ নো রিটার্নত উপস্থিত হয়েছো। দিল্লীত আজির তারিখত যদি আমি পদক্ষেপ গ্রহণ করো প্রদূষণ হ্রাসে করব পাৰিম। আৰু কিন্তু গুৱাহাটীত যদি এতিয়াই পদক্ষেপ গ্রহণ করা নহয় আমি আমার অনাগত প্রজন্মলৈ এক ভয়ঙ্কর ভবিষ্যৎ দি যাম। আৰু সেই ভয়ঙ্কর তেওঁলোকৰ বর্তমানৰ কাৰণে তেওঁলোকে দুখিব আমাক। গতিকে পদক্ষেপ লওয়ার সময় গুৱাহাটীত, পদক্ষেপ লওয়ার সময় দিল্লীত, পদক্ষেপ লওয়ার সময় প্রদূষণ নিয়ন্ত্রণ করার সময়।